নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটিলৈকে আশা কৰিছোঁ আপোনালোক সকলোৰে ভাল ভি টি আৰ যি নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকৰ নিযুক্তি প্ৰক্ৰিয়াৰ কাৰণে আবেদন প্ৰক্ৰিয়া চলি আছে আৰু এই আবেদন প্ৰক্ৰিয়াৰ এটা সমস্যা বৰ্তমান বহুতেই উত্থাপন কৰি আছে সমস্যাটোক লৈ ছ'চিয়েল মিডিয়াই হওক বা আমাৰ যি হোৱাটছআপ গ্ৰুপবিলাক আছে আৰু বহুতেই প্ৰশ্ন কৰি সুধি আছে সমস্যাটোক লৈ আৰু সেই সমস্যাটোক বিষয়েই আলোচনা কৰিব বিচাৰিছোঁ আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বহুদিনীয়া প্ৰতীক্ষাৰ অন্ত পেলাই বি টি আৰত যি নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকৰ কাৰণে আবেদন প্ৰক্ৰিয়া চলি আছে যিহেতু বহু বছৰ ধৰি টেটক টেট শিক্ষকসকলক নিযুক্তি দিয়া হোৱা নাছিল স্পেচিয়েলি নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকৰ কাৰণে আৰু অৱশেষত যিদিনা ঊনৈছ ঊনৈছ তাৰিখে ঘনা হ'ল বিজ্ঞাপন আৰু এই বিজ্ঞাপন ইতিমধ্যে আবেদন প্ৰক্ৰিয়া চলি আছে ইতিমধ্যে বিভিন্ন ডকুমেণ্টছ বিচাৰিছে আৰু অসম অন্তৰালকৈ আবেদন প্ৰক্ৰিয়াখিনি শেষ হৈ যোৱাৰ পিছত তাৰে যিখন এপ্লিকেশ্যন ৰিচিপ্ট আবেদন প্ৰক্ৰিয়া সেইখন ৰিচিপ্টখন প্ৰিণ্ট হৈ হোৱা প্ৰিণ্ট হৈ ওলোৱা নাই আৰু যিটো সমস্যাক লৈ প্ৰাৰ্থীসকল মানে কি সমস্যাত পৰিছে যে তেওঁৰ আবেদন প্ৰক্ৰিয়াটো হোৱা নাই নেকি বা যদিও হৈছে নে হোৱা নাই সেইটো মানে ক্লিয়াৰ হোৱা নাই এতিয়া কথাটো হ'ল মই যদিও সময়ত এইখিনি দেখি আহিয়েছিলোঁ কিন্তু আজি মই নিজে মোৰ লগৰ এজনৰ সৈতে গৈছিলোঁ আৰু তেওঁ যেতিয়া আবেদন কৰিছিল বি টি আৰৰ কাৰণে আৰু তাত তেওঁ আবেদন কৰাৰ পিছত মানে কি যি সম্পূৰ্ণকৈ হোৱাৰ পিছত যেতিয়া তেওঁ চাবমিট কৰে ছাবমিট কৰাৰ পিছত তাত ছাক্সেছফুল বুলি লিখি দিয়ে তলত আৰু তাৰ ভিতৰত এটা ৰেজিষ্টাৰ নম্বৰ দি দিয়ে যিটো আপোনালোকে থৈ দিব বা আপোনালোকে স্ক্ৰীণশ্বী স্ক্ৰীণশ্বিট মাৰিকে থৈ দিব নতুবা লিখি থৈ দিব নাম্বাৰটো আৰু সেইটোৱেই বৰ্তমান সকলোৰে হৈ আছে কিন্তু যিখন এপ্লিকেশ্যন ৰিচিপ্ট সেইখন কিন্তু এতিয়ালৈকে প্ৰিণ্ট হোৱা নাই বা ডাউনলোডো হোৱা নাই হয়তো পৰৱৰ্তী পৰ্যায়ত হ'ব পাৰে আৰু প্ৰাৰ্থীসকলে হতাশ হ'ব নালাগে বা চিন্তা কৰিব নালাগে সকলোৰে তেনেকুৱাই হৈ আছে মোৰ যিজন বন্ধুৱে আবেদন কৰিছিল তেওঁৰো ছাকচেছফুল বুলি লিখি দিছে আৰু দিয়াৰ পিছত তেওঁৰ এটা ৰেজিষ্টাৰ কৰা নাম্বাৰ আহিছে আৰু সেই নাম্বাৰটো আপোনালোকে লিখি থৈ দিব নতুবা প্ৰিণ্ট কৰি থৈ দিব পিছৰপে সেইটো প্ৰয়োজন হ'ব গতিকে এইটো আপোনালোকে পাহৰি নাযাব আৰু যিসকলে আবেদন কৰাৰ পিছত এই এপ্লিকেশ্যন যিখন ৰিচিপ্ট আবেদন কৰা সেই ৰিচিপ্টখন যেতিয়ালৈকে আপোনালোকে পোৱা নাছিল সেইসকলক ক'ব পিছে যে আপোনালোকে চিন্তা কৰিব নালাগে এইটো আৰু যি যিসকল প্ৰাৰ্থীয়ে আবেদন কৰিছে জানিব পৰা মতে কাৰো হোৱা নাই সেইটো ডাউনলোড হোৱা নাই বা প্ৰিণ্ট কৰিব পৰা নাই কিন্তু যিটো ৰেজিষ্টাৰ নাম্বাৰ বা আবেদন কৰাৰ পিছত ছাকচেছফুল হোৱাৰ পিছত এটা নাম্বাৰ দিয়ে আৰু সেইটো আপোনালোকে প্ৰিণ্ট কৰি থৈ দিব বা আপোনালোকে লিখি থৈ দিব সেইটো হয়তো পিছৰ পৰ্যায়ত প্ৰয়োজন হ'ব পাৰে গতিকে এইটো ভুল নকৰিব এইটো আপোনালোকক জনালোঁ বহুতেই সুধি আছে বিষয়টোৰ ওপৰত কিন্তু মই যিহেতু প'ৰ্টেলটো খুলি চোৱা নাছিলোঁ বা যিসকলে আবেদন কৰিছিল তেওঁলোকৰ আবেদন কৰাৰ সময়ত মই নাছিলোঁ কিন্তু আজি মই বিষয়টো যিহেতু উত্থাপন কৰিব সুধো সেই সুধি আছিল মই জনাৰ কাৰণে মই বন্ধুজনৰ সৈতে গৈছিলোঁ আৰু তেওঁ আবেদন কৰাৰ তেওঁৰো অহা নাই খালে তেওঁৰ সেই ৰেজিষ্টাৰ নাম্বাৰটো আহিছে কিবা এটা নাম্বাৰ দিয়ে সেই নাম্বাৰটো লিখি থৈ দিব আৰু তেওঁ লিখি থৈ দিছে গতিকে আপোনালোকৰ আবেদন কৰাৰ পিছত সেই নাম্বাৰটো আপোনালোকে লিখি থৈ দিব হয়তো পিছৰ পৰ্যায়ত প্ৰয়োজন হ'ব পাৰে আৰু যিখন এপ্লিকেশ্যন ৰিচিভ সেইখন আপোনালোকৰ হয়তো পিছৰ পৰ্যায়ত আহিব পাৰে গতিকে আপোনালোকে চিন্তা কৰিব নালাগে যে ছাকচেছফুল দেখালে এইটো ধৰি ল'ব যে আপোনাৰ এপ্লিকেশ্যনখন ছাকচেছফুল হৈছে বা ক্লিয়াৰ হৈ গৈছে তাত কোনো সমস্যা নাই গতিকে এইখিনি আপোনালোকক জনালোঁ ধন্যবাদ জয় অসম